এই চৰকাৰে তেওঁলোকে বহু অত্যাচাৰ, ধৰ্মীয় সংখ্যালঘুসকলক মানসিক নিৰ্যাতন বহুত চলাইছিল আৰু তেওঁলোকে ভাবিছিল যেতিয়া আন্দোলন কৰিব তেতিয়া গুলিয়াই হত্যা কৰিব। কিন্তু এই লোকসকল বাৰে বাৰে ধৈৰ্যৰ পৰিচয় দিছে, সেইকাৰণে তেওঁলোকে চান্স পোৱা নাই। অতি শেষত এই চৰকাৰে আজি যি ঘটনা সংঘটিত কৰিলে, বহুত দিন পূৰ্বৰ পৰাই তেওঁলোকে অসমত এনেধৰণৰ ঘটনা সংঘটিত কৰিব বিচাৰিছিল আৰু তেওঁলোকে কালি ৰাতি বাৰ বজাৰ পিছত তেওঁলোকে নোটিচ চাৰ্ভ কৰিছে, উচ্ছেদৰ জাননী জাৰি কৰিছে আৰু আজি ৰাতিপুৱাৰ পৰা তাত উচ্ছেদ কৰিছে। এইটো এখন গণতান্ত্ৰিক চৰকাৰৰ কৰণীয় নেকি, উচিত হয় নেকি? ৰাতি 12 বজাৰ পিছত নোটিচ দি পেলাই ৰাতিপুৱা উচ্ছেদ কৰা, পৃথিৱীৰ ইতিহাসত এনেকুৱা ঘটনা ক'ৰবাত হয় নেকি? এই চৰকাৰে তেওঁলোকে এইকাৰণেই কৰিছে যাতে ইমান কম সময়ত জাননী দিয়াৰ পিছত যাতে এই লোকসকল তেওঁলোকে ঘৰ দুৱাৰ ভাঙি তেওঁলোকে লৈ যাব নোৱাৰে আৰু তেওঁলোক যাতে উচ্ছেদৰ সময়ত প্ৰতিবাদমুখৰ হয় আৰু গুলিয়াই হত্যা কৰিব, কাৰণ এই চৰকাৰৰ ৰক্ত লাগে।